ঐ কলিতা, আপোনাক এই বক্সটো উপহাৰ কোনে দিছিলে? একবাৰ কৈ দিয়ক। কৰম চধাই সোণাজুলি বগীতল ধাৰাম চকৰ সকলো বা বান্ধৱ, আজি মই ফুটফাটত এনেকে চাউণ্ড ছেটত সংগীত পৰিৱেশন কৰিব নাপালোহেঁতেন। যেতিয়া মই নিউজ লাইফৰ সুখৰ সংজ্ঞা বিচাৰি সংগীত পৰিৱেশন কৰিছিলো, এই চাউণ্ড ছেটি বহুতক চকুৰ পানী মোহাৰি মোহাৰি বহুত খুজিছিলো, কিন্তু মুখা পিন্ধা ভদ্ৰলোকে দিম বুলি প্ৰতিশ্ৰুতি দিছিল। কিন্তু আজি ছয় সাত বছৰ উকলি গ'ল, দিবলে কাৰো সক্ষম নহ'ল, বৰং প্ৰতিশ্ৰুতিহে দিলে। আজি তিনি চাৰি মাহ আগত আমাৰ দৰঙৰে জীয়ৰী মঙলদৈ বোৱাৰী মঞ্জুশ্ৰী বৰদলৈ বোলা এগৰাকী মহিলাই মোক সুধিলে, নিধন্দা, আপুনি এটা চাউণ্ড ছেটৰ কাৰণে টিভিত আপোনাক দুখ কৰা দেখিছিলো, কোনোবাই আপোনাক দান স্বৰূপে দিম বুলি প্ৰতিশ্ৰুতি দিছিল, আপুনি পাবলৈ সক্ষম হ'লে নাই? তেতিয়া মই এটা শব্দই ক'লো, পোৱাটো দূৰৰে কথা, যিসকল ব্যক্তিয়ে প্ৰতিশ্ৰুতি দিছিল আজিলৈকে নিধনৰ খবৰ ল'বলৈ তেওঁলোকৰ সময় হয়তো নহ'ল আৰু ভৱিষ্যতো নহ'ব। তেনেকে কওঁতে সেই মহিলাগৰাকীয়ে মোক মাতি লৈ গৈ নগদ 15,000 টকাৰে চাউণ্ড ছেটটো উপহাৰ দিছিল, যাতে বিভিন্ন ফুটপাথত আই মাতৃ বাপ বান্ধৱৰ পৰা এটকা দুটকা বুটলি দুটি ল'ৰা ছোৱালীৰ সৈতে সংসাৰ পৰিয়ালটি যাতে পোহপাল দিব পাৰো। সেয়েহে আপোনালোককো কৈছো, মই এই নিধন কলিতাই বহুত বিচৰা নাই, আমি এটকা দুটকাৰে যোগ্য, আমি আপোনালোকক লাখ টকা বিচৰা নাই, কিন্তু এটা বস্তু ভাবিলে দুখ লাগে, টিভিৰ আগত বিভিন্ন চেনেলৰ আগত বহুত মুখা পিন্ধা ভদ্ৰলোকে নিজকে ডাঙৰ মানুহ সজায়, এই দুখীয়া মানুহবোৰক অমুক দিম তমুক দিম বুলি পলোভন দিয়ে, কিন্তু সেই পলোভন পলোভন হৈয়ে ৰয়, প্ৰতিশ্ৰুতি কেতিয়াও পূৰণ নহয়। গতিকে আপোনালোকে সোণাজুলিবাসী এই ফাৰাম চকবাসী ৰাইজে কিন্তু সেই প্ৰতিশ্ৰুতি নিদিব, এটকাই দিয়ক বা দুটকাই দিয়ক, কিন্তু মিছা প্ৰতিশ্ৰুতিৰ বলি আপোনালোকে নহ'ব, অমুক দিম বুলি তমুক দিম বুলি এই দুখীয়া মানুহবোৰক মন বেয়া নলগাব। কিন্তু এই মঞ্জুশ্ৰীয়ে যেনেকে কথা দিছিল তেনেকে সেই মহাপাপী নিধনক তেওঁ চাউণ্ড ছেটটো দান স্বৰূপে দি কথাও ৰাখিলে। আৰু কলিতা, টকা থাকিল কি হ'ব, কফনৰ পকেট নাই যে? টকা হয়তো বহুতৰ আছে, হৃদয় নাই, এই বস্তুটো খোলা হ'ব লাগিব। তোমাৰ টকা অনেক নাথাকক, ওপৰৱালা ভগৱানে তোমাক বহুত দিছে, কিন্তু তোমাক হয়তো হৃদয় দিয়া নাই। মানুহ ধনেৰে জুকি চাব নালাগে, মানুহ মনেৰে জুকি চাব লাগে। তোমাৰ ঘৰে ঘৰত গাড়ী ঘোঁৰা ঠাই সম্পত্তি অনেক থাকক, যদি তুমি মানুহক সেৱা কৰিব নোৱাৰা, ঈশ্বৰক সেৱা কৰিব নোৱাৰা। আজিকালি মানুহক সেৱা কৰি কাম নাই, কিয় কাম নাই বুলি কৈছো, মনীষৰ জীৱনটো তেনেই মিছা, আজি এটা কব কালি এটা কব, ঈশ্বৰ সেৱা কি বস্তু আজিকালি বহুত ব্যক্তিয়ে হয়তো চিনি নাপায়, কিন্তু নিদিলেওতো মই বেয়া নাপালো হেঁতেন, কিন্তু মোক প্ৰতিশ্ৰুতি দি কিয় বেয়া লগালে, সেইটোহে মোৰ ডাঙৰ দুখৰ বিষয়। গতিকে ফাৰাম চকৰ ৰাইজে যাতে সেই প্ৰতিশ্ৰুতি নিদিয়ে, এটকাই দিয়ক দুটকাই দিয়ক, মই তাতেই সুখী হ'ম, কিন্তু প্ৰতিশ্ৰুতিৰ বলি যাতে কোনেও নহয়। আৰু মামা কিবা ক'ব না আপুনি চি এম ছাৰক? ভাল ভাল ভাল
মামা কি কম, মামাইতো এই দুখীয়া মানুহক বহুত মৰম কৰে। আমি নিউজত পেপাৰে পত্ৰ পাওঁ, আজি তোমালোকে ভিডিঅ' কল কৰি মেছেজ পঠাবা অল অসমত, মোক একো নালাগে, খালি মামাৰ পৰা একাঁজলি সহায় লাগে, মৰম লাগে। ওচৰৰ পৰা দুখন হাতেৰে মামাক এবাৰ হৃদয়খন চুই চাব বিচাৰো। মামাৰ মাতটো শুনিছো, দেখাটো নাপাওঁ, মামাই যদি এবাৰ দেখা দিয়ে মই চুই চাম। এই মামাটো আমাৰ কাৰণে ভগৱান, কিন্তু মামাৰ বিচাৰ ঠিকে আছে, কিন্তু মামাৰ যিবিলাক পালি পহৰীয়া, সেই পালি পহৰীয়াৰ কাৰণে হয়তো মামাক লগ ধৰাটো খুবেই টান। No, no, no.